ওই আৰু লাগিবলে কোনো নাই নেকি ঐ মল্লযুদ্ধ তেতিয়াহলে আমি জিকিলো হপাই ও গুলচন দা মই গোটেইখিনিকে এভুকু এভুকু দি বহাই থৈছো নহয় আৰু কাৰো লাগিবলে দম নাই চাগে দেই আমুকা পালোৱানৰ লগত লাগিবলে দম লাগিব দম দম হব আৰু পইচাটো সেই হেতি নাপালে যেতিয়া এই মোকে দিব এই কমিশ্যনটো বন্ধুসকল আমাৰ এইটো গতি কেনেকৈ হ'ল চাবলৈ হ'লে আগৰ খণ্ডটি চাবচোন দেই ডেছক্ৰিপশ্যন বক্সতে লিংকটো দিয়া আছে ঐ পালোৱান তোৰ লগত লাগিবলৈ আৰু মানুহ আহি আছে দেই এতিয়া বেছি উৰি নুফুৰিবি গাঁৱত হেনো মল্লযুদ্ধ হৈ আছে হেনো জিকিলে বোলে 50,000 দিব যাওঁ তাকে ঢকুৱা হৈকা চচি বোলে গোটেই কিটাকে গিৰালে হেনো পালোৱানে মইহে আছো গাঁও পুৰা কোবাম দেই 50,000 ল'বই লাগিব যাওঁ যাওঁ যদি ভয় লাগিছে নহয় এতিয়া একদম ওলাই দে আৰু কোবাবলৈ হ'লে কৈ দিছো দেই তবা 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 ও তেতিয়া হলে খেল চুৰু কিয়া যায় আকৌ এবাৰ কৈছো যোনেই জিকিব পাব সি নগদ 50,000 ও বোলো কেতিয়াবা এখন আনো নি বাটল গুটি মাৰিবলে ও নামটো বোলে বাটল গুটি পালনৰ লগত লাগি কেনেকুৱা লাগিলে হে কেনেকুৱা গুটি তই লাগে যা পুৰা কো ভাবি যা মোক দেখিলি নহয় মোৰ ভাগৰ নামটো লৈ কেনেকুৱা ইনচাল্ট কৰিলে তই জানই দেখোন মই ফাইটত আগতে নাহাৰো বুলি এবাৰ প্ৰথম হাৰিছো যা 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 তই কো ভাবি যা লাগিব নহলে ফুটনিডাল কেলে দেখুৱা হয় উঠনি বা কিবা ফুটনি মাৰি পিনি লাগিবলৈ গৈছিলে পালি নহয় মচলা আৰু কোনোবা লাগিবলৈ আছে নে 50,000 মোৰ লাভ আছে দেই চচি তই পাগল হলি নি বাৰু দেখিছ নে কেনেকুৱা কুপন দিছে মই নাযাওঁ হলে দেই লাগিম বুলি আহিছিলো বাৰু 50,000 লোভতে এতিয়া লাগিবলৈ নাই আকৌ দেই পেটতে ভুকু দিলে মুখৰ পৰা এই কি বুলি কয় মুখৰ পিনেদি গোটেই পেটৰ পেটু ভোট চব ওলাই আহিব নাযাওঁ দে মই আৰু কোনোবা লাগিবলৈ আছে নে 50,000 মোৰ লাভ আছে দেই আৰু যদি কোনো লাগিবলৈ নাই বা মই লাগিম আকৌ উঠিছো মই জোচ দিব চিন্তা নকৰিবি পুৰা মাৰ মুঠতে পিতন দে একদম ধূলা পিতন দি দে যিটোহে ৰূপত আহি যায় ভয় লাগিছে দেখোন মই কমিশ্যন চমিশ্যন নাপাম নি আকৌ
পালোৱান হেইলা মজা পইচা এটকা নাপাম আকৌ দেই কৃষ্ণ প্ৰভু নোৱাৰিলে হয় আৰু তবা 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 খেল আৰম্ভ কিয়া যায় উঠনি পেলাই পিনে একেবাৰে মাথাত বহি দুখ পাইছিলি তো পাবি এবাৰ তোক এনেকুৱা কোবন দিম মই হব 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 মই হাৰিলো হাৰিলো পালোৱান এইখন খেলত প্ৰথম হাৰিছে দেই হব আও পালি বেছি হাঁহি আছিলি মোক তেওঁ অথনিপা মোক পালোৱানে এখন খেলো হোৱা নাছিলে এখন প্ৰথম হাৰিছে আকৌ দেই তবা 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 কোন মূৰ্খই মোক এইটো পালোৱানৰ হেৰি নম্বৰ দিছিলে ঐ এইটো একেবাৰে মাৰণ খাই হৈ পৰিলে তবা তবা এতিয়া 50,000 মোৰ এনেই যাব দেই মাৰিব নোৱাৰিলি কেলেই আমাক মানে মাৰণ খাবলৈ ৰখি আছিলি নে কিনো তই যে আমি হেৰি ফুলকবি চুৰ কৰিছিলো যে সেইটো মানে সেই বটলা ল'লি নে কি বাৰু ইমান কষ্ট মাৰিছো মহে জানো ফুটনি বাহিয়ে গল মাৰি পিনি এইকেইটাৰ লগত মুখ পতাতকে নপতাই ভাল দেই বৰ ফটুৱা মানুহ আকৌ তই গল চন্দা এতিয়া কিন্তু একেবাৰে হেৰি দাঁতকেইটা ওলাই পিনি চাই থাকিলে নহয় মুখখন মেলি পিনি দেই আপুনি নিজে কৈছিলে আকৌ হেৰি যোনে মাৰিব পাৰে নগদ 50,000 বুলি পাব লাগিব এতিয়া মই দেই কথা বেয়া হ'ব নহ'লে যাব নাপাব আকৌ এখন গাঁৱৰপৰা নোকোৱা নেমেলাকে ঘপককে একদম গাঁৱত আহি পিনি মল্ল যুদ্ধ পাতি দিছে এতিয়া আমি সেইবোৰ নাজানো দেই দাঁত মেলি মুখ মেলি থাকিলে নহ'ব আকৌ দিব লাগিব 50,000 নহ'লে কিন্তু আপোনাক একদম উধাৰ মুধা কোবাই দিম আকৌ দিব নে কি কওক তবা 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 তোমাৰ নামটো কি আছিলে পাহৰি থাকিলো ঢকুৱা এই কি বুলি কয় দিম দিম নগদ 50,000 পাবা লগতে মই উঠনি আৰু এটা কথা ক'বলৈ পাহৰি থাকিলো মানে যোনেই জিকে তাৰ লগতে আৰু কেইটামানে মাছে মাংস এসাঁজ দকচি খাব পাৰিব মানে সেইটো ক'বলৈ পাহৰি থাকিলো মই খানাও দিম বেয়া নাপাবা এই পইচাটো পাবা এতিয়া কেচে পাই যাবা এই কি বুলি কয় মই বাকচত আনি থৈছো নহয় হয় নি মাছে মাংস দকচি খাব পাম মানে মজা মজা পালোৱান বুলি বোলে সেই 10-20 মল্ল যুদ্ধত বোলে কোনেও হৰোৱা নাই যোদ্ধা মূৰ্খ পাবি তই ৰ বৈ মোৰ লগত কমিছন নহয় কমিছন লাগে তোক পাবি ৰ আহিছিলে লাগিবলে তাতে শশীৰ লগতে বহি থাকিলে আৰু ভয়তে নাহিলে মই জানো নহয় মোৰ ভাগৰ মিছা হল কমিছন চমিছন নাপাওঁ আৰু মূলতো পাম আৰু